গাইজ আসসালামু আলাইকুম লগতে নমস্কার আর ইউটিউব চ্যানেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে মোৰ খবৰ ভালেই যোৱা কালি ভিডিঅটোত মোক দুই কেজন মানে সুধিছিলে যে বা ডিব্ৰুগড়ৰ ফালে বহুত পানী হৈছে আমাৰ ফালে পানী হৈছে নে নাই বৰষুণ যিহেতু পানীটোৰ ফালে বাঢ়িছে নাই বহা বুলি নকওঁ কিন্তু বানপানী কিন্তু হোৱা নাই নগাঁৱত মই আশা কৰিছো আৰু লগতে আল্লাহৰ ওচৰত দোৱা কৰিছো যাতে সকলো লোকৰ বানপানীৰ কাৰণে অসুবিধাৰ সন্মুখীন হৈছে লোকৰ জীৱনলৈ যাতে ভাল দিন ঘূৰি আহে ভাল নো কি আহিব 2020 এবাৰ তাণ্ডৱ নৃত্য চলাইছে বৰ বেয়াকৈ গমটো পাইছে চিকে বাৰু একো নকওঁ তথাপিতো আল্লাহৰ ওচৰত এটাই দোৱা বিচাৰিছো যে বানপানীৰ লগতে কৰোণাৰ নিচিনা ডাঙৰ ডাঙৰ বেমাৰো যাতে 2021ত আৰু লগ নাপায় কথাকেইটা ক'লোঁ এতিয়া আহিছোঁ ভিডিঅ'টোৰ মাজভাগলৈ আজি ব্লগটো আৰম্ভণিতে অকণমান দেৰিয়ে হৈ গ'লগৈ এতিয়া বাজিছে 3টা আচলতে মই দুপৰীয়া ভাতো খালোঁ কিন্তু 2-3টা বাজিল যদিও ভিডিঅ'টোত মানে ব্লগটো আৰম্ভ কৰিবলৈ এৰা নাই যে কমিউনিটি পোষ্ট লগাওঁতে এটা কথা কৈছিলোঁ যে মই যোৱাকালিৰ ভিডিঅ'টো এডিট নকৰাকৈ শুই থাকিলোঁ বুলি আৰু তেনেকৈ ৰাতিপুৱা এডিট কৰোঁতে কৰোঁতে আপলোড দিওঁতে প্ৰায় 3টাই বাজিল সেই ভিডিঅ'টো আপলোড নিদিয়ালৈকে মই ভিডিঅ'টো মানে আৰম্ভ কৰিব নোৱাৰোঁ কাৰণ সেই ভিডিঅ'টো আপলোড হৈ থাকে আৰু ইয়াতে নেটৰ অসুবিধা অলপ বেছিয়ে সেইকাৰণে ইঠাইৰ পৰা ইঠাই ইঠাইৰ পৰা ইঠাই কৰি থাকিব লগা হয় আৰু তেনেস্থলত মই ভিডিঅ'টো আৰম্ভ কৰিব নোৱাৰোঁ সেইবাবে মই ভিডিঅ'টো আৰম্ভ কৰোঁতে অকণমান দেৰি হয় সদায় মই আপোনালোকক কৈছোঁৱে তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ আৰম্ভণিতে এটা কথা কওঁ যদি আপোনালোক মোৰ চেনেলটো নতুন হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ যিটো বেল আইকন আছে সেইটো হিট কৰি দিব যদি মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিব আৰু তলত কমেণ্ট কৰি জনাব যে আপোনালোকৰ কেনেকুৱা লাগিছে তেতিয়াহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ কাম কৰিবলগীয়া দুই এটা সদায় থাকেই যিমানেই কাম আপুনি কৰি যাওক কিন্তু কাম কেতিয়াও শেষ নহয় তাকে চাওঁচোন ইয়াতে লগাই থৈছিলোঁ এইকেইটা পৰি থাকিলে আঠাৰ কাৰণে পৰি যায়গৈ আকৌ এইকেইটাও লগাব লগা আছে আকৌ চৰাইহীটো যে বনাইছিলোঁ সেইকেইটাও লগাব লগা আছে ভাতকেইটা খাই কাঁহী বাতিকেইটা নমজাকৈ আপোনালোকৰ লগত কথা পাতিলেহি সেইকেইটাও মাজিব লগা আছে আৰু কাপোৰকেইটামানো জাপিব লগা আছে বহুতেই কাম আছে তেতিয়াহ'লে ব'লক কৰোঁগৈ আৰু এটা কথা আজি বতৰটো বিৰাট ধুনীয়া ৰ'দ ওলোৱাৰ কাৰণে মাহঁতে কৈছে ইমাননো ৰ'দ কিয় দিছে ৰ'দটো এতিয়া কিফালে মৰিব বৰষুণ দিলেও প্ৰব্লেম আৰু ৰ'দ দিলেও অসুবিধা ৰ'দ দিলে বহুত ৰ'দ দিলে অসুবিধা হয় কিন্তু আজি ৰ'দটো মোৰ ভালেই লাগি আছে কাৰণ যিহেতু জেগাবোৰ ইমানেই মানে পানী পানী হৈ আছে অলপ শুকাবও তে আহক কৰি যাওঁ বাহিৰত কাঁহী বাতি মাজি ভাল পাওঁ ভিতৰতো এনেকুৱা জেগা আছে কিন্তু বাহিৰত বহুত সুবিধা আজিকালি যিহেতু কলপাৰখন হৈ গ'ল সেইবাবে মই বাহিৰতে মাজিছিলোঁ আৰু মাহঁতেও এই কামটো কৰে মানে বাহিৰতে মাজে তাৰপিছত আহিছিলোঁ কাপোৰ জাপিবলৈ কাপোৰ জাপি থাকোঁতে মোৰ হাতখন ইমান টানি টানি ধৰিছিলে আৰু যাৰ বাবে মই ভাবিলোঁ যে কিবা এটা লগাই লওঁ আপোনালোককো মই ছাজেষ্ট কৰিম আপোনালোকেও কিবা এটা লগাই ল'ব মোৰ ওচৰত ৰ'জ ৱাটাৰ আৰু এই গ্লিচাৰিন মিক্স কৰা আছিলে মই সেয়াকে লগাই লৈছোঁ আপোনালোকৰ ওচৰত যি থাকে সেইটোৱে লগাব এটা কথা মনত ৰাখিব কিন্তু স্কিনখন যেতিয়া বেয়া হৈ যায় তেতিয়া বেয়াই হৈ যায় সেইবাবে অকণমান গুৰুত্ব সময় থাকোঁতেই ল'ব হাউচৱাইফ বুলি এনেকুৱা নহয় যে পাছত ল'ম এই কামটো কেতিয়াও নকৰিব কাৰণ এনেকুৱা হ'লে নিজৰে লষ্ট হয় বেলেগৰ কিন্তু লষ্ট নহয় এইটো এটা আঠা হয় এই আঠাটো যেতিয়া মই এইখিনি জেগাত বোলো এইকেইডাল লগাবৰ কাৰণে এইখিনি জেগাত যেতিয়া দিলে সেইখিনি ৰঙা ৰঙা হৈ গ'লগৈ এইখিনিটো আৰু যে জানেনে চকুত যে এনেকুৱাকৈ লাগিছে সেইদিনা যে বনাইছিলোঁ চৰাইহীখন এইখন ইয়াত মই বগা কাগজ এখন পিছফালে লগাই দিলোঁ যাতে অলপ ক'লাখিনি জিলিকি উঠে আৰু ইয়াতে মই ঊল লৈছোঁ ঊলখিনি মই চাৰিটামান ভাগ কৰি পেলাই তাৰে চাৰিটা হেৰিত লগাই দিম পেপাৰখনৰ চাৰিটা ভাগত তাৰপিছত মই আঁৰি দিম চাই থাকিব ভিডিঅ'টো গমেই পাব মই মাজভাগটো যে দেখুৱাইছোঁ আচলতে মাজভাগৰ পৰাই মই ঊলকেইডাল মানে লগাবলৈ আৰম্ভ কৰিছোঁ একদম ওপৰলৈকে তাকে দেখুৱাইছোঁ এতিয়া উঠি লৈছোঁ একে ওপৰত বাপেকে আৰু উঠি পেলাই এডাল লগাবলৈ ইচ্ছা চেষ্টা কৰি আছোঁ আৰু লগাবতো লাগিবই কাৰণ তাতে লগাব লাগিব বেলেগত আপুনি লগাব নোৱাৰে সেইবাবে হাই গাইজ এতিয়া সন্ধিয়াই আজি মই ৰুটি খালোঁ খাই আছোঁ তাকে ভাবিছোঁ অকণমান আপোনালোকক দেখুৱাই লওঁ
আলহী আহিছিলে, আলহী গ'ল, আলহী কোন আহিছিল জানেনে, আমাৰ যে টিকলু পোৱালিটো সেইটো, আৰু আপোনালোক নেদেখুৱালোঁ কিয় মানে সেইকণ সময়ত মোৰ মোবাইলটো চাৰ্জ নাছিলে যাৰ কাৰণে দেখুৱাব নোৱাৰিলোঁ। বহুতে সুধি আছিলে তাৰ নামটো কি, তাৰ নামটো কৈ দিওঁ, তাৰ নামটো হৈছে জায়ান ইমান হুছেইন। মই লিখি দিছোঁ স্ক্ৰীণত, এবাৰ চাই ল'ব, দেখুৱালে চাগে আপোনালোকৰ ভাল লাগিলেহেঁতেন। সি বিৰাট ধুনীয়াকৈ হাঁহি থাকে। খাই লওঁ এতিয়া, তাৰপিছত লগ পাই আছোঁ। ৰুটি খালোঁ, এতিয়া ভাবিছোঁ আপোনালোকক মই সৰু সৰু কাণফুলখিনি কালেকশ্যন দেখুৱাওঁ, কাৰণ মই যোৱাটো আজিৰ পৰা প্ৰায় 10টা-20টামান ভিডিঅ' আগত কৈছিলোঁ যে মই সৰু ফুলিখিনিৰ কালেকশ্যন দেখুৱাম, কাৰণ ডাঙৰখিনি দেখুৱালোঁ, এইখিনি বেছি নাই, এইখিনি আছে, এইখিনিয়ে দেখুৱাম। ইয়াৰে কেইযোৰমান হায়দৰাবাদৰ পৰা লোৱা আৰু কেইযোৰমান ইয়াতে লোৱা, মায়ে কিনি দিছিলে, কৈ আছোঁ। প্ৰথমতে এযোৰ কাণফুল দেখুৱাইছোঁ, এইযোৰ পিন্ধি দেখুৱালোহেঁতেন কিন্তু এনেকুৱা এনেকুৱা মোৰ কাণফুল পিন্ধা আছে সেইবাবে ওচৰলৈ আহা, আজি মাক অকণ লৈ লওঁ হা, আহা একো নহয়। তাৰপিছত আৰু এযোৰ আছে, মোৰো ছিঙিলেই নেকি, অকণমানহে ওলাইছে। এইযোৰ, এযোৰো ক'লাই হয়। তাৰপিছত আৰু এযোৰ দেখুৱাইছোঁ, মা ওলাবলৈ অকণমান বেয়া পায়। এইযোৰ, এইযোৰ এযোৰ বৰ গৰম লগা হয়, ফটোবোৰ দি দি যাম বাৰু। এইযোৰ, এযোৰ কিমান লৈছিলে, এযোৰ মায়ে দিয়া, কিমান লৈছিলে, 70 টকামান লৈছিলে। প্ৰথমতে মই এইকেইযোৰ দেখুৱাই লওঁ, এইকেইযোৰ দেখুৱাই, এযোৰ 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 বগাত আছে আৰু এইযোৰ ক'লাত, আৰু যে কাণফুলবোৰ সেই বক্সটোতে থাকিলে সেইকেইটা আনিবলৈ পাহৰি গ'লোঁ। এযোৰ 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 বগা, এযোৰ ক'লা, অঁ এই তাত আছিলে, নহয় নহয় বনোৱা কিছু নহয়, এই হায়দৰাবাদৰ পৰা কিনা কিছু। এযোৰ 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 মোৰ বাৰ্থডেত এজনী ফ্ৰেণ্ডে দিছিলে, অলিয়ে, এযোৰ এযোৰ বেক কেমেৰা দি দেখুৱাম বাৰু, ঝুমকা, তাৰপিছত এযোৰ এযোৰ সৰু সৰু একদম, এইকেইযোৰ এইকেইযোৰ চাৰিযোৰ হয়, দুযোৰ হয়, ইয়াৰে এই দুযোৰৰ কালাৰ গৈছে, এই দুযোৰ বোলে মোৰ ভণ্টিয়ে কৈছে, মানে কালাৰ গ'ল যে এইকেইযোৰ যে মোৰ হৈ গ'লগৈ, আৰু বেয়া ভালকেইযোৰ তাই, ইমান মিছা কথা কওঁ, মই নাইহে পিন্ধা, এইযোৰ মোৰে হয়, আমাই কৈছোঁ নহয় এইযোৰ মোৰে হয়, মই নাই, মই কৈ দিয়াচোন এইযোৰ কাৰ হয় কৈ দিয়াচোন, এই বগাযোৰ মায়ে নাই, বগাযোৰ মোৰ, আম্মায়ো কৈছে, এইযোৰ এইযোৰ চাওকচোন বগা অলপ, আৰু এইযোৰ অকণমান ক'লা নিচিনা দিছে নহয়, মানে এইযোৰ কালাৰ গৈছে, একেদিনাখনেই কিনিছিলোঁ, এযোৰ ভণ্টিৰ আৰু এযোৰ মোৰ, তাই কোৱা মতে এযোৰ এযোৰ চাওকচোন, মানে ওচৰৰ পৰা দেখালে বস্তুটো কেটছে নকৰে, সেইকাৰণে এনেকৈ দেখুৱাইছোঁ। বহুত এযোৰ যে ইমান মৰম লগা নহয়, বহুত বেছি মৰম লগা এযোৰ এযোৰ, সেই যে এইখিনি মই হায়দৰাবাদৰ পৰা কিনিছোঁ, আৰু যিখিনি মই মাৰ লগত মাক সুধিলোঁ ন, সেইকেইযোৰহে মই ইয়াৰ পৰা লৈছিলোঁ, এইযোৰ এযোৰ একদম টিকলু। এপাত দেখুৱাইছোঁ, এইযোৰ চাওক এনেকুৱা দে, একদম সৰু, দুইপাত একে, তাৰপিছত এযোৰ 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 একে দেখিবলৈ, এয়া চাওক এযোৰ এযোৰ, আৰু এযোৰ আছে, এযোৰ নগা পালোৱা, এযোৰ মায়ে দিয়া, এযোৰো মায়ে দিয়া, শেষত এযোৰ ভাঙি থাকিলে,
এই মাত্র মানে হাতখনৰ পৰা কি হল নাজানো এইযোৰ ভাগি থাকিলে এইযোৰ বহুত পিন্ধিছিলোঁ মই বিয়াৰ পিছত আহোঁতে কিনিছিলোঁ অঁ নহয় নহয় বিয়াতে কিনিছিলোঁ কিন্তু এইটো ভাগি থাকিলে ইমানেই আছিলে কেইযোৰমান আৰু দুযোৰমান আছিলে তাত মানে মই এটা বক্সত থৈছিলোঁ সেই তাৰ কিন্তু মানে অকণমান কিবা এটা হৈছে মই আহোঁতে কিনিয়ে লৈ আহিছিলোঁ সেইকেইযোৰৰ মানে এতিয়া অলপমান কিবা এটা প্ৰব্লেম হৈছে ক'ৰবাত কিবা এৰাই গৈছে সেইকাৰণে কিছু অনা নাই এযোৰতো এপাত নাইকিয়া ক'লৈ গ'ল নাজানো কিন্তু ইমানেই ধুনীয়া আছিলে ক'ত গ'লগৈ বিচাৰিলে পাম বাৰু ঘৰতেতো আছে কিন্তু বিচাৰিবলৈ মন নাই হায়দৰাবাদৰ পৰা অনা কেইযোৰৰ দাম মানে ইমান বেছি নহয় বহুত মানে কমতেই পোৱা যায় বহুত বেছি ভাল মই চাৰ্মিনাৰ মাৰ্কেটৰ পৰা আনিছিলোঁ যথেষ্ট ভাল দামত পাইছিলোঁ সেইখিনি বহুত ধুনীয়া যদি কোনোবা হায়দৰাবাদ যায় তেতিয়াহ'লে চাৰ্মিনাৰ পৰা আপোনালোকে বজাৰ কৰিব পাৰে যদি হায়দৰাবাদ মই যাওঁ তেতিয়াহ'লে মই ভালদৰে তাৰ মাৰ্কেটখন দেখুৱাম বাৰু এতিয়া আহিছোঁ নামলোৱা পৰ্বলৈ মতে মই ক্ষমা বিচাৰিছোঁ এটা কথাৰ কাৰণে কথাটো হৈছে যোৱাটো ভিডিঅ'টোত মই বহুতকেইটা নাম লৈছিলোঁ মানে 30 জনমানৰ চাগে নাম লৈছিলোঁ যাৰ কাৰণে মোৰ বহুতকেইজন ভিউৱাৰ্ছ লগতে ছাবস্ক্ৰাইবাৰে কৈছে যে বা ইমানখিনি যদি নাম ল'বলৈ যোৱা তেতিয়াহ'লে ভিডিঅ'টো যথেষ্ট দীঘল হৈ যাব আৰু চব মানুহে এনেকুৱা ভিডিঅ' চাই ভাল নাপায় তাৰপিছত ময়ো ভাবিলোঁ যে কথাটো নোহোৱা নহয় সেইবাবে মই আজিৰ পৰা মাত্ৰ বাৰ্থডে নহ'লে এনিভাৰ্চেৰী নহ'লে বহুত এনেকুৱা গুৰুত্বপূৰ্ণ মেছেজটোহে ক'ম যিটো বহুত বেছি গুৰুত্ব আৰু নাম মই হয়তো মাহটোত এবাৰ তেনেকুৱা এটা ভিডিঅ' ৰাখিম নহ'লে সপ্তাহটোত এবাৰেই যদি মোৰ মন যায় মই কমিউনিটি পষ্টত লগাম আপোনালোকক নিশ্চয় আপোনালোকক জনাই দিম আপোনালোকে গমেই পাব আশা কৰিছোঁ আপোনালোকে বুজি পাব ভুলকৈ নল'ব কাৰণ মই ভাল পাওঁ নাম লৈ কিন্তু ভিডিঅ'টো যদি যথেষ্ট দীঘল হৈ যায়গৈ কেৱল নাম লোৱাতেই তেতিয়াহ'লে কথাটো সঁচাকৈ বেয়াও হয় কাৰণ সকলোৰে নাম লোৱা নহয় আৰু ভিউৱাৰ্ছবোৰে নাম যদি তেখেতৰ নাম লওঁ বা বেলেগৰ নাম নলওঁ তেনেকৈ তেনেকৈ হয়তো বেয়া পাব পাৰে তে মই আজি প্ৰথম মোৰ বাৰ্থডেটো নাম লৈ লৈছোঁ যাক মই ল'বলগীয়া আছে বাৰ্থডেটো হৈছে ডিজি ইণ্ডিয়ান ব্লগাৰ ডিজি বা হেপী বাৰ্থডে টু ইউ আপোনাৰ কমেণ্ট মই আজি 2-3 দিন আগতে পাইছিলোঁ আৰু তেতিয়াই ভাবিছিলোঁ যে আপোনাক মই ক'ম তেখেতৰ 29 তাৰিখে বাৰ্থডে হয় আৰু তেখেতৰ এটা ইউটিউব চেনেলো আছে চাবচোন মই লিংকটো দি দিম তলত তাৰপিছত আৰু এটা মই নাম লৈছোঁ মই আজি প্ৰায় 5টামানহে নাম ল'ম 5টামানৰ নামৰ ভিতৰত প্ৰথম নামটো লৈছোঁ জামাল কেফ তেখেতৰ নামটো লৈছোঁ তাৰপিছত মই আৰু এটা নাম লৈছোঁ উপাসনা বৈশ্য তেখেতেও নামটো ল'বলৈ দিছে তেওঁৰ নামটোও ল'লোঁ তাৰপিছত মই আৰু এটা নাম লৈছোঁ অনামিকা বৰা তোমাৰ নামটোও ল'লোঁ তাৰপিছত মই আৰু এটা বিৰাট ধুনীয়া কমেণ্ট আছে কমেণ্টটো দেখি মই নোকোৱাকৈ থাকিব পৰা নাই সেইটো কৈ দিছোঁ খানে কৈছে মোক এনেকৈ ক'বলৈ দিছে মোক গোটেই লাইনটোৱে কৈ দিছোঁ তেখেতে ক'বলৈ কোৱা লাইনটো হৈছে চাৰিফা আণ্টি আপোনাৰ খবৰ ভালনে মই আজমিনে কৈছোঁ আপুনি তামোল নাখাবচোন বেছিকৈ প্লিজ তামোল নাখাব আপুনি কমেণ্টটো কেনেকুৱা পাইছে নাজানো কিন্তু আৰ খানে মোক এনেকৈ ল'বলৈ দিছে সেইবাবে মই এনেকৈ কৈছোঁ আশা কৰিছোঁ চাৰিফা আণ্টিয়ে বেয়া পোৱা নাই প্ৰগতি কাশ্যপ তোমাৰ নামটো ল'লোঁ আৰু এটা নাম ল'ব লগা আছে বিলকিছ তাবাছুম আচলতে এইকেইটা নাম মই এইকাৰণেই লৈছোঁ কাৰণ মোক কেইবাদিনৰ পৰা কৈ আছে আজিয়ে নাম লোৱা শিতান মই শেষ কৰিম শেষ নকৰোঁ থাকিব কিন্তু সপ্তাহটোত এবাৰ নহ'লে 15 দিনৰ মূৰত এবাৰ কিন্তু থাকিব মই কমিউনিটি পোষ্ট লগাই দিম কাৰ কাৰ কি কথা ক'ব লগা আছে তেনেকুৱা এটা ভিডিঅ' লৈ আহিম আপোনালোকে নিশ্চয় দেখাই পাব তাৰপিছত আৰু এটা নাম লৈছোঁ কাকলি বৰ্মন তোমাৰ নামটো ল'লোঁ এবাৰ শেষত আৰু এটা নাম লৈছোঁ সুহানা বেগমে তেখেতৰ বয়ফ্ৰেণ্ডৰ নামটো ল'বলৈ দিছে মানে তাইৰ বয়ফ্ৰেণ্ড তাই এনেকৈও লিখি দিছে যে মোক তেখেত বুলি নক'বা তাই বুলি ক'বা সেইবাবে মই তাইৰ বয়ফ্ৰেণ্ড বুলিয়ে কৈছোঁ ছাদিক আহমেদ তোমালোক দুয়োজনৰে নাম লৈছোঁ সুহানা লগতে ছাদিক ভালে থাকা তে নাম লোৱা পৰ্ব মই এইখিনিতে শেষ কৰিছোঁ ক্ষমা কৰিব কাৰণ সকলোৰে মন ৰখাটো মোৰ কৰ্তব্য লগতে দায়িত্ব সেইবাবে যাৰ যাৰ নাম ক'ম তেখেতেতো ভালেই পাব কিন্তু যাৰ যাৰ নকওঁ তেওঁলোকে ব'ৰ পাব সেইকাৰণে এই শিতানটো মই 15 দিনত নহ'লে মাহত নহ'লে সপ্তাহত এবাৰ আনিম বাৰু ক্ষমা কৰিব কিন্তু এনিভাৰ্চেৰী বাৰ্থডে তেনেকুৱা বিশেষ বিশেষ কামবোৰ মোৰ লগত শ্বেয়াৰ কৰিব মই নিশ্চয় আপোনালোকৰ লগত সন্মুখত লৈ আহিম সেইখিনি কথা কিন্তু নামহে নলওঁ খালি তে লগ পাইছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই আৰু টেক কেয়াৰ আশা কৰিছোঁ আজি আপোনালোকৰ মোৰ ভিডিঅ'টো ভাল লাগিল সৰু পুলিখিনি কালেকশ্যন কেনেকুৱা লাগিছে জনাব লগ পাই আছোঁ